জুলি শইকীয়াৰ কবিতা মোৰ পৰা তোমালৈ। জেতুকা বুলিয়া সপোন এটাৰ মাজেৰে গৈ থাকোঁতে হঠাতে বাট হেৰুৱালো। শুনিছো বোলে মোৰ পৰা তোমালৈ এতিয়া হেনো এটা দীঘল বাট, গৈ থাকিলেও শেষ নোহোৱা। বিশ্বাসৰ সেন্দুৰেৰে ৰাঙলী হওঁতে ভবাই নাছিলো কলিজাৰো যে ইমানবোৰ শিপা থাকিব পাৰে বুলি, বাটৰ আৰতো যে ইমানবোৰ বাট থাকিব পাৰে বুলি। ৰহস্যঘন অন্ধকাৰ, নিঃসংগতাত হাহাকাৰ, হয়তো জোনাকত বাট হেৰুৱাৰ বাবেই, হয়তোবা মৰমৰ ধুমুহাত বিধ্বস্ত হোৱাৰ বাবেই। নিঃকিন পোহৰবোৰত এতিয়া মাথো কেতেকীৰ বিননি, ঝিলিৰ চিঞৰ আৰু বাট হেৰুৱা নিঃসংগ শব্দৰ প্ৰতিধ্বনি। অজুহাতবোৰ সামৰি থোৱা, মিছা আবদাৰবোৰ দলিয়াই দিয়া। আনৰ দানেৰে, আনৰ দয়াৰে জীৱন সজাব নিবিচাৰো মই। মৰমৰ অপূৰ্ণ পাত্ৰ মোৰ খিলঞ্জীয়া দুখবোৰেৰেই পৰিপূৰ্ণ কৰিম। ময়েই অসত্যৰ বেহা, কলিজাৰ খেলা নিচিনো, নুবুজো মই। মোতেই বিলীন হবলৈ দিয়া, হৃদয় ভেদি অহা অশ্ৰুৰ নৈখনত সাঁতুৰি নাদুৰি থাকিবলৈ দিয়া, বাট হেৰুৱা পথিকৰ দৰে। বহু দিনৰ পৰা উমি উমি জ্বলি থকা জুইকুৰা হঠাতে নুমাই গল, বাটৰ মাজত এটি এঙাৰে উচুপি ৰল। পৰৱৰ্তী কবিতাসমূহ উপভোগ কৰিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।